অসমত ভূমিকম্পৰ জোকাৰণি সোমবাৰে মাজনিশা চীনত 6.2 প্ৰাবলৰ এক ভূমিকম্পৰ জোকাৰণি অনুভূত হয় আৰু এই ভূমিকম্পৰ পিছতে চীনত এটা বিস্তৰ ক্ষতি হৈছে অট্টালিকাসমূহ তাজপাতৰ দৰে বাগৰি পৰিছে দুখৰকৈও অধিক লোক এতিয়ালৈকে শেহতীয়া খবৰ অহা অনুসৰি যিহেতু 144জনকৈ লোক নিহত হোৱাৰ খবৰ আহিছে কিন্তু সময় অনুযায়ী বৃদ্ধি পাই গৈ থাকিব মৃতকৰ সংখ্যা বৃদ্ধি পাব আহত হৈছে 400ৰো অধিক লোক কিন্তু সময় অনুযায়ী তাৰো সংখ্যা বৃদ্ধি হৈ গৈ থাকিব এটা কথা হৈছে যে কেৱল চীনত নে চীনত বৰ্তমান উদ্ধাৰ অভিযান চলাই থকা হৈছে দিনে নিশাই কালি নিশাৰ পৰা আজি দিনটো তাত উদ্ধাৰ অভিযান চলাই থকা হৈছে কিন্তু কেৱল চীনত নহয় একেটা সময়তে লাডাখ আফগানিস্তানতো ভূমিকম্পৰ জোকাৰণি অনুভূত হয় আৰু যি ধৰণৰ ক্ষতি হৈছে চীনত তাক দেখি অল আউট অভিযান বৰ্তমান আৰম্ভ কৰা হৈছে অল আউট অভিযানৰ নিৰ্দেশ দিছে তাৰ উপৰিও চীনত যিহেতু আমি কৈছোঁ যে আফগানিস্তান লাডাখতো ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছিল যদিও চীনত কিন্তু বিস্তৰ ক্ষতি সাধন হৈছে চীনত যথেষ্ট ক্ষতি হৈছে ঠায়ে ঠায়ে এতিয়ালৈকে সংখ্যা বৃদ্ধি পাই গৈ আছে মৃতকৰ সংখ্যা বৃদ্ধি পাই গৈছে অনিষ্ট হোৱাৰ সংখ্যা বৃদ্ধি পাই গৈছে ডাঙৰ ডাঙৰ অট্টালিকা ভাঙি পৰিছে উদ্ধাৰ অভিযান চলাই থকা হৈছে অট্টালিকাৰ ভিতৰত এতিয়াও বহু মানুহ সোমাই থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু এতিয়ালৈকে যিখিনি তালিকা আহিছে মৃতকৰ সংখ্যা এতিয়ালৈকে বৃদ্ধি পাইছে 166তকৈ অধিক হোৱাৰ সম্ভাৱনা আছে আৰু আঘাতপ্ৰাপ্তৰ সংখ্যা পোৱাৰ ভাগলৈকে 200 কোৱা হৈছিলে কিন্তু এতিয়া 400ৰো অধিক হৈছে বুলি জানিব পৰা গৈছে চীনত এই ভূমিকম্প গাছো আৰু কিন্ধৰ পৰা হোৱা বুলি জানিব পৰা গৈছে অৰ্থাৎ ভূমিকম্পৰ অভিকেন্দ্ৰ হৈছে গাছো আৰু কিন্ধয় কেৱল সোমবাৰে নিশা বুলি নহয় আজি অৰ্থাৎ মঙলবাৰে পোৱাৰ ভাগতো ভূমিকম্পৰ জোকাৰণি অনুভূত হয় চীনত আৰু সেই সময়ছোৱাত যিখিনি ভিডিঅ' যিখিনি চি চি টিভি বা যিখিনি ভিডিঅ' ভাইৰেল হৈছে বা ভিডিঅ' আহিছে তাত দেখিবলৈ পোৱা গৈছে হাহাকাৰ লাগিছে ৰাইজৰ মাজত ভূমিকম্পৰ জোকাৰণি অনুভূত হোৱাৰ লগে লগে দৌৰিছে ইফালে সিফালে সুৰক্ষিত স্থান বিচাৰি দৌৰা দৌৰি কৰিছে তাতো আঘাতপ্ৰাপ্ত হৈছে যথেষ্ট সংখ্যক লোক যিখিনি ভিজুৱেলছ আহিছে সেই ভিজুৱেলছ এয়া দেখিবলৈ পোৱা গৈছে চিকিৎসালয়সমূহত আঘাতপ্ৰাপ্ত লোকক ততাতৈয়াকৈ ভৰ্তি কৰোৱা হৈছে মঙলবাৰে পুৱা 7:16 অহা ভূমিকম্পৰ প্ৰাবল্য আছিলে 4.6 কেৱল চীনত নহয় আমি কৈছোঁৱেই যে আফগানিস্তানতো ভূমিকম্পৰ জোকাৰণি অনুভূত হয় পুৱাৰ ভাগত 6:44 আফগানিস্তানত ভূমিকম্পৰ জোকাৰণি অনুভূত হয় আৰু ৰিক্টাৰ স্কেল আছিল 3.8 ম্যানমাৰতো ভূমিকম্পৰ জোকাৰণি অনুভূত হয় ৰাতিপুৱা 5:13 ম্যানমাৰত ভূমিকম্পৰ জোকাৰণি অনুভূত হয় 3.8 ৰিক্টাৰ স্কেলত লাডাখতো ভূমিকম্পৰ জোকাৰণি অনুভূত হয় পুৱাৰ ভাগত 3:57 গতিকে কেৱল চীন নহয় আফগানিস্তান লাডাখ আৰু ম্যানমাৰতো ভূমিকম্পৰ জোকাৰণি অনুভূত হয় যদিও সেয়া মৃদু আছিলে কিন্তু বিস্তৰ ক্ষতি হৈছে চীনত চীনত যিটো পৰিস্থিতি দেখিবলৈ পোৱা গৈছে কেনেকৈ ধ্বংসস্তূপত পৰিণত হৈছে সেই অঞ্চলসমূহ যিসমূহ অঞ্চল ভূমিকম্পই জোকাৰি গৈছে অভিকেন্দ্ৰৰ পৰা কিছু নিলগত আছে তাৰ উপৰি কেনেধৰণে তাজপাতৰ দৰে খহি পৰিছে বৃহৎ বৃহৎ অট্টালিকা হাহাকাৰ লাগিছে ৰাইজৰ মাজত দৌৰা দৌৰি কৰিছে নিজকে সুৰক্ষিত স্থানলৈ নিবলৈ চেষ্টা কৰিছে চিকিৎসালয়ত ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে বহুজনক আৰু এতিয়ালৈকে মৃতকৰ সংখ্যা নিশ্চিত তথ্য অনুসৰি 200ৰো অধিক হ'বগৈ বুলি জানিব পৰা গৈছে